মৰমৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত ডি এল এডৰ প্ৰি এণ্ট্ৰি টেষ্ট এক্সামৰ দুহেজাৰ চৌব্বিছ চনৰ অৰ্থাৎ যোৱাকালি যোৱা কুৱেশ্যন পেপাৰখনৰ উত্তৰখিনি কৈ দিবলৈ চেষ্টা কৰিম ভিডিঅ'টি শেষলৈকে চাই থাকিবা এক নম্বৰ প্ৰশ্ন অজন স্তৰৰ ক্ষয় ভৌতিক নে ৰাসায়নিক অজন স্তৰৰ ক্ষয় হৈছে ৰাসায়নিক দুই নম্বৰ প্ৰশ্ন জৈৱ বৈচিত্ৰ দিৱস কেতিয়া পালন কৰা হয় তিনি নম্বৰ প্ৰশ্ন তলৰ কোনটো ভাৰতৰ পৰা বিলুপ্ত হোৱা প্ৰাণী মই অপশ্যনসমূহ তোমালোকক আৰু লিখি দি থকা নাই ডাইৰেক্ট আনচাৰকেইটা লিখি দিছোঁ দে ভাৰতৰ পৰা বিলুপ্ত হোৱা প্ৰাণী হৈছে কুকুৰনেছিয়া বাঘ কুৱেশ্যন নম্বৰ ফ'ৰ গুৱাহাটী অইল ৰিফাইনেৰীয়ে কোনখন দেশৰ লগত চুক্তি কৰিছিল গুৱাহাটী অইল ৰিফাইনেৰীয়ে ৰোমানিয়া দেশৰ লগত চুক্তি কৰিছিলে নেক্সট কুৱেশ্যন শ্লাইডৰ পাছ ফৰ্ম কি শ্লাইডৰ পাছ ফ্ৰমটো হৈছে শ্লিট এছ এল আই ডি নেক্সট কুৱেশ্যন ছিক্স নাম্বাৰ তলৰ কোনটো নবীকৰণযোগ্য সম্পদ নৱীকৰণযোগ্য সম্পদসমূহ আমি বাৰে বাৰে ব্যৱহাৰ কৰি থাকিব পাৰোঁ বা বাৰে বাৰে ব্যৱহাৰ কৰি থাকিলেও শেষ হৈ নাযায় গতিকে পানীয়ে হ'ব কাৰেক্ট এন্সাৰ কুৱেশ্যন নাম্বাৰ ছেভেন দুহেজাৰ বিছ চনৰ শিক্ষানীতিয়ে কোনটো ক'ৰ্ছ বাতিল কৰিছে দুহেজাৰ বিছ চনৰ যি নিউ এডুকেশ্যন পলিচি আছিলে ইয়াৰ মতে এমফিল যিটো ক'ৰ্চ আছিলে সেই ক'ৰ্চটো বাতিল কৰা হৈছে কুৱেশ্যন নাম্বাৰ এইট কোনোখন দেশ জি চেভেনৰ সদস্য নহয় জি ছেভেনৰ সদস্য নহয় হ'ব ছুইজাৰলেণ্ড ছুইজাৰলেণ্ড দেশখন জি ছেভেনৰ সদস্য নহয় কুৱেশ্যন নম্বৰ নাইন এণ্টনিমছ অফ অপ্টিমিষ্টিক অপ্টিমিষ্টিকৰ এণ্টনিমছ সুধিছে গতিকে পেচিমিষ্টিক হ'ব গায়াৰ্ট এনচাৰ কুৱেশ্যন নাম্বাৰ টেন এণ্টনিমছ অফ এবান্ডেণ্ট বান্দেণ্টৰ এণ্টনিমছ হ'ব এছ চি এ আৰ চি ই কুৱেশ্যন নাম্বাৰ এলেভেন পৃথিৱীক দক্ষিণ মেৰু আৰু উত্তৰ মেৰুক সমান দুভাগ কৰা ৰেখাডালৰ নাম কি পৃথিৱীক দক্ষিণ মেৰু আৰু উত্তৰ মেৰুক সমান দভাগ কৰা ৰেখাডালৰ নাম হৈছে বি শুভ ৰেখা কুৱেশ্যন নাম্বাৰ টুৱেলভ ছেই ৱাৰ্ড অফ ফাৰ্ষ্ট ফাৰ্ষ্ট শব্দটোৰ ছেম ৱাৰ্ড একে অৰ্থবুজ্দ সুধিছিল গতিকে কুই কি হ'ব গায়াৰ্ট এনচাৰ কুৱেশ্যন নম্বৰ থাৰ্টিন ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক কোনটো ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক হৈছে ৰিজাৰ্ভ বেংক অৰ্থাৎ আৰ বি আই ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া কুৱেশ্যন নম্বৰ ফ'ৰটিন শিক্ষাৰ অধিকাৰ কোনটো অনুচ্ছেদত আছে শিক্ষাৰ অধিকাৰ টুৱেণ্টি ওৱান এ এই অনুচ্ছেদটোত আছে কুৱেশ্যন নম্বৰ ফিফটিন ছবি চাই গল্প ক'বলৈ দিয়া কৌশলৰ ফলত কি বৃদ্ধি হয় ছবি চাই গল্প ক'বলৈ দিয়া কৌশলৰ ফলত কঠন কৌশল বৃদ্ধি হয় কুৱেশ্যন নম্বৰ ছিক্সটিন প্ৰচাৰ প্ৰথা কোনে প্ৰৱৰ্তন কৰিছিল প্ৰচাৰ প্ৰথা প্ৰৱৰ্তন কৰিছিলে আহোমসকলে কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন চন্দ্ৰয়ান থ্ৰীয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ কিমান দিন সময় লাগিছিল চন্দ্ৰয়ান থিয়ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ চল্লিছ দিন সময় লাগিছিলে কুৱেশ্যন নম্বৰ এইটিন এক জুন দুহেজাৰ তেৰ যদি বুধবাৰ তেন্তে দুই জুন দুহেজাৰ চৈধ্য কি বাৰ হ'ব তাইৰ এনচাৰটো হৈছে শুক্ৰবাৰ হ'ব নেক্সট কুৱেশ্যন নাইনটিন নম্বৰ দূৰাৱস্থাৰ সন্ধি ভাঙিবলৈ দিছিল গতিকে সন্ধি ভাঙা ভাঙি তোমালোকে কমেণ্ট ছেকশ্যনত জনোৱা নোৱাৰিলে জনাবা কমেণ্ট ছেকশ্যনত মই আনচাৰটো দি দিম তোমালোকে চাই ল'ব পাৰিবা কুৱেশ্যন নম্বৰ টুৱেণ্টি তলৰ কোনটো বানান শুদ্ধ গতিকে বহুকেইটা বানান দিয়া আছিল তাৰ ভিতৰত স্ক্ৰীণত যিটো দেখিবলৈ পাইছে সেই বানানটো শুদ্ধ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান যদি সূৰ্যটো পূবপিনে উদয় হয় তেনেহ'লে ৰাতিপুৱা এজন মানুহে উত্তৰ দিশে গতি কৰিলে তেওঁৰ চাহটো কোনফালে থাকিব গতিকে যদিহে যদি সূৰ্যটো পূৱপিনে উদয় হয় আৰু ৰাতিপুৱা এজন মানুহে যদি উত্তৰৰ ফালে গতি কৰে বা উত্তৰ দিশে গতি কৰে তেওঁৰ চাহটো বা অফালে থাকিব কুৱেশ্যন নম্বৰ টুৱেণ্টি টু কোন বছৰত অসমত ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হৈছিল উত্তৰটো হৈছে দুই হাজাৰ সাত চন দুই হাজাৰ সাত চনত অসমত ৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হৈছিলে কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী বহুকুশী অনিজীৱৰ উদাহৰণ হ'ল বহুকুশী অণিজীৱৰ উদাহৰণ হৈছে খেলাই আৰু ভেঁকুৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ পৰীক্ষাগাৰৰ থাৰ্মমিটৰ পৰিসৰ কিমান পৰীক্ষাগাৰৰ থাৰ্মমিটাৰৰ পৰিসৰ হৈছে দহ ডিগ্ৰী চেলচিয়াছৰ পৰা এশ দহ ডিগ্ৰী চেলচিয়াছ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ সাধাৰণতে কোন কোন অঞ্চলবোৰ খনিজ সম্পদৰ বাবে চহকী দৌৰিটো হৈছে মালহমী মালহমী অঞ্চলবোৰ খনিজ সম্পদৰ বাবে চহকী কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স আই চি চি আৰৰ সম্পূৰ্ণ অৰ্থ কি আই চি চি আৰৰ সম্পূৰ্ণ অৰ্থ হৈছে ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰেল ৰিলেশ্যনছ কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন শক্তিৰ এচাই একক কি শক্তিৰ এচায় একক হৈছে জোল কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট ইটা হোলীৰ ৰণ কেতিয়া সংঘটিত হৈছিল ইটা হুলীৰ ৰণ সংঘটিত হৈছিল ষোল্লশ বিৰাশী চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন সোণালী বান্দৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় সোণালী বান্দৰ ৰায়মোনা ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় কুৱেশ্যন নম্বৰ থাৰ্টি দ্ৰৌপদী মুৰ্মু কিমানতম মহিলা ৰাষ্ট্ৰপতি আছিল দ্ৰৌপদী মুৰ্মু দ্বিতীয় মহিলা ৰাষ্ট্ৰপতি আছিলে কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান বংগ বিভাজন কেতিয়া সংঘটিত হৈছিল বংগ বিভাজন সংঘটিত হৈছিল ঊনৈছশ পাঁচ চনৰ ষোল্ল অক্টোবৰ তাৰিখে কুৱেশ্যন নম্বৰ থাৰ্টি টু শিলভদ্ৰৰ চদ্মনামটো কি শিলভদ্ৰৰ চদ্মনামটো হৈছে ৰেৱতী মোহন দত্ত চৌধুৰী কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী কুণ্ডত কটা শব্দৰ অৰ্থ কি কুণ্ডত কটা শব্দটোৰ অৰ্থ হৈছে ধুনীয়া কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ বক্সাৰ যুদ্ধ কাৰ্গাৰ মাজত হৈছিল বক্সাৰ যুদ্ধ বংগৰ নৱাব আৰু ব্ৰিটিছৰ মাজত হৈছিলে কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ ৰাজ্যসমূহক ৰাজ্যপালে তেনেহ'লে কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক কোনে চোৱা চিতা কৰে আৰু ৰাজ্যসমূহক ৰাজ্যপালে চোৱা চিতা কৰে গতিকে কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক ৰাষ্ট্ৰপতিয়ে চোৱা চিতা কৰে ৰাষ্ট্ৰপতিৰ অপশ্যনটো হ'ব গাইড এন্সাৰ